ফ্রেন্ডসকল, কিছুমান সময়ত দেখা গৈছে যে আপোনাৰ মোবাইলৰ মেমৰিত একো নাই, তথাপিও কিন্তু আপোনাৰ মোবাইলৰ মেমৰিটো ফুল হৈ থাকে, বা কোনো এটা এপছ আপোনালোকে ইনষ্টল কৰিব নোৱাৰে, বা কোনো এটা বস্তু আপোনালোকে ডাউনলোড কৰিব নোৱাৰে, আপোনাৰ মেমৰিটো অকলে ফুল হৈ আছে। আপুনি এই প্ৰব্লেমটো আপুনি কেনেকৈ ছল্ভ কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই এ টু জেড প্ৰচেছ দেখুৱাই দিম। ফ্রেন্ডসকল, ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, যদি মোৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিওটো ভাল পালে ভিডিওটো এটা লাইক কৰি মোক উৎসাহিত কৰিব। ফ্রেন্ডসকল, মই যেখিনি কৰি আছো আপোনালোকে ভালকৈ চাই থাকক। প্ৰথমতে আপোনালোকক ছেটিংত যাব লাগিব। ফ্রেন্ডসকল, প্ৰথমতে আপোনাৰ মোবাইলৰ আপুনি ছেটিংত সোমাই যাব। ছেটিংত সোমাই যোৱাৰ পিছত আপোনাৰ মেমৰিটো আপুনি ওলাব। মোৰ মেমৰি হল এইটো, মই ইয়াত ক্লিক কৰিছোঁ। মেমৰিত যোৱাৰ পিছত ফ্রেন্ডসকল আপোনালোকে এনেকুৱা পেজ আপোনালোকে দেখিব পাৰিব। তো প্ৰথমতে আপোনালোকে ক্লিং আপ ষ্টোৰ স্পেচ এইটো অপশ্যনত আপুনি ক্লিক কৰিব লাগিব। ফ্রেন্ডসকল, যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত কিন্তু এনেকুৱা আহি যাব, মোৰ ইতিমধ্যে 738 MB কিন্তু ইতিমধ্যে ক্লিন হোৱাৰ বাকী আছে। সো ফ্রেন্ডসকল, প্ৰায় 1 GB ডাটা ইতিমধ্যে ক্লিন হ'ব। আপোনালোকে ইয়াৰ ক্লিন কৰিবলৈ হ'লে ইয়াত আপোনালোকে দেখিব পাৰি যে ক্লিন অল, ক্লিন আপ অল এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ফ্রেন্ডসকল, ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো মেমৰি কিন্তু অলপ হ'লেও আপোনাৰ খালী হৈ যাব। আপোনালোকৰ ওচৰত এনেকুৱাকৈ এম্পটি হৈ আহিব, অৰ্থাৎ যিবিলাক এপছ আপোনালোকে ইনষ্টল কৰিছিল সেই এপছবিলাক আপোনালোকৰ ওচৰত এনেকৈ ডিলিট হৈ আপোনালোকৰ 738 MB আপোনাৰ মেমৰিত সোমাই যাব। ফ্রেন্ডসকল, তাৰপিছত আকৌ আপোনালোকে ছেটিংত সোমাই যাব। ছেটিংত সোমাই যোৱাৰ পিছত আপোনাৰ এপ্লিকেশ্যন অৰ্থাৎ আপোনাৰ এপছ যিখিনি আছে আপুনি ইয়াৰ পৰা ওলাব লাগিব। আপোনাৰ মোবাইলত বেলেগ ঠাইত থাকিব পাৰে, তো এপ্লিকেশ্যন এণ্ড পাৰ্মিশ্যন অপশ্যনত আপুনি ক্লিক কৰিব। ফ্রেন্ডসকল, এপ্লিকেশ্যন পাৰ্মিশ্যন অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব, আপোনালোকে এপ মেনেজাৰ অপশ্যনত ক্লিক কৰিব। এপছ মেনেজাৰ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব পাৰিছে কিমান MB ইতিমধ্যে এইবিলাকে খাইছে, আপোনালোকে সম্পূৰ্ণভাৱে দেখিব পাৰিছে। চ' প্ৰত্যেকটো এপছৰে আপোনালোকে এনেকুৱাকৈ আপোনালোকে, যিহেতু মই ফেচবুকৰ আপোনালোকক দেখুৱাই আছোঁ, ফেচবুকৰ ওপৰত এনেকুৱাকৈ আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইণ্টাৰনেট ষ্ট্ৰং এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে টোটেল 1.5 GB খাইছে, কিন্তু ইয়াত আপোনালোকে দেখিব পাৰিছে 200 অৰ্ডাৰো 29 আছে ইয়াত, আৰু ডাটা আছে 369। তো ইয়াত যদি আপোনালোকে ক্লিয়াৰ অপশ্যনত আপোনালোকে ক্লিয়াৰ কেচেছ অপশ্যনত আপোনালোকে ক্লিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ এই গোটেইখিনি আপোনাৰ শেষ হৈ যাব। আপোনালোকে দেখিব পাৰিছে অনলি এপছৰ 229 MB যিটো সেইটো এনেকৈ আপোনালোকে দেখিব পাৰিছে আছে। চ' ফ্ৰেণ্ডসকল, এনেকুৱাকৈ আপোনালোকে প্ৰত্যেকটো এপছৰ ভিতৰত আপুনি সোমাই যাব। সোমাই যোৱাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে আকৌ ইণ্টাৰনেট এক্সটাৰনেলত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ক্লিয়াৰ ডাটা অপশ্যনত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে অ'কে অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ যিটো মেমৰি, সেই মেমৰি অনলি এনেকুৱাকৈ থাকিব আৰু গোটেইখিনি কিন্তু এনেকুৱাকৈ গুচি যাব। চ' ফ্ৰেণ্ডসকল, এনেকুৱাকৈ আপোনাৰ যিখিনি এপ্লিকেশ্যন আছে আপুনি সম্পূৰ্ণভাৱে এনেকুৱাকৈ যেতিয়া আপুনি ক্লিক কৰিব আপোনাৰ মেমৰি কিন্তু বহুখিনি আপোনাৰ খালী হৈ যাব। এনেকুৱাকৈ আপোনালোকে ক্লিক কৰি দিব আৰু বহুখিনি খালী হৈ যাব। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে মানে ধন্যবাদ।